ৰাতি প্ৰায় মই সপোন দেখোঁ। কেতিয়াবা মলয় এসমীৰ জাক হৈ বৈ যাওঁ তোমাৰ মায়াবী চহৰখনলৈ, আৰু কেতিয়াবা বৰষাৰ বৰষুণ জাক হৈ প্ৰৱেশ কৰোঁ তোমাৰ অনুভৱী হিয়াৰ গুপ্ত কোণত। সেই যে পদূলিমুখৰ বকুলজোপাৰ তলত ৰাতিপুৱা তোমাৰ লগত তলসৰা বকুল বুটলিছিলোঁ, চোতালত বহি ধূলি বালিৰে সৈতে যে উমলিছিলোঁ দুয়ো। মায়ে এছাৰি লৈ অহা দেখিলে মই দৌৰি দৌৰি ঘৰৰ ফালে বাট বুলাইছিলোঁ, আৰু তুমিও ওচৰতে থকা তোমাৰ ঘৰলৈ ঢাপলি মেলিছিলা। ৰজাৰাণীৰ খেলবোৰতো চাগে মনত আছে ন তোমাৰ? কিমান যে ধেমালি কৰিছিলোঁ দুয়ো। লাহে লাহে দুয়ো ডাঙৰ হ'ল, শৈশৱৰ ধেমালিবোৰ ক'ৰবাত হেৰাই গ'ল। তোমাক কিন্তু মোৰ বৰ ভাল লাগিছিল তোমাৰ সান্নিধ্য। কিন্তু এতিয়া তুমি অন্য এখন পৃথিৱীত ব্যস্ত, আৰু মই যে চন্দ্ৰটোৰ দৰে তোমাৰ পৃথিৱীৰ চাৰিওফালে ঘূৰি আছো, মোৰ অনুভূতিখিনিক আনুষ্ঠানিকভাৱে তোমাৰ নাম দিবলৈ। মোৰ এতিয়াও মনত আছে জানা, তুমি যে গাঁৱৰ পৰা তোমালোকৰ চহৰৰ ঘৰলৈ গুচি গৈছিলা। উঠলি অহা আৱেগবোৰক যেন মনৰ ভিতৰতে বন্দী কৰি থলো, অজানিতে যদি সেইবোৰে তোমাক কষ্ট দি যায়। এনেদৰে দিনবোৰ বাগৰি গ'ল সময়ৰ সোঁতত। কেতিয়াবা ফেচবুক, হোৱাটছএপৰ ডিজিটেল মাধ্যমত তোমাৰ লগত কথা হয়, কিন্তু আগৰ সেই ব্যাকুলতাবোৰ লাহে লাহে অদৃশ্য হ'ব ধৰিলে, আৰু তুমি হৈ পৰিলা মোৰ সপোনৰ পৃথিৱীখনৰ স্বপ্ন কুঁৱৰী। আজিকালি সপোনতেই তোমাৰ লগত ধেমালি কৰোঁ, সপোনতেই তোমাৰ প্ৰেমত পৰোঁ, আৰু সপোনতেই শৈশৱৰ সেই বকুলজোপাৰ তলৰ পৰা বকুল বুটলো। কি জানি মালা গাঁঠি তোমাক পিন্ধাবই পাৰোঁ।